রান্ধনীগুলো আপনাক স্বাগতম আজি বনাব লৈছো ফুলৰ চাহ আৰু ফুলৰ চাহ বেলেগ বেলেগ ধৰণৰ ফুলৰ চাহ আপুনি বনাই খাব পাৰে মই ইয়াত লৈছো ক্রিসেন্টিমাম আৰু গোলাপ ফুল আপুনি যিকোনো কালৰ লব পাৰে আৰু তাৰ হলনি আপুনি জবা ফুলৰো চাহ বনাব পাৰে আৰু ফুলৰ চাহ বনাবৰ কাৰণে মই এটা বিখেক টিপট ইউজ কৰিছো যিটো হল কোম্পানীৰ নাম হল এল চয়েস কিচেন আৰু এটো 1250 ml ৰ পট হয় যিটো খুব ধুনিয়া হয় বহুত ধুনিয়া ডিজাইন হয় এটছক ফটোখন দেখাই দিছে এই টিপটটো কেনে ধৰণে আপুনি ইউজ কৰিব ইয়াত লিখি দিয়া আছে এতিয়া আহক আমি খুলি মেলি চাওঁ এয়া আমাৰ ধুনীয়া পটটো এই পটটো বহুত মৰম লগা হয় মোৰ খুব ভাল লাগিলে গতিকে মই কিনিলোঁ এই টিপটটো বহুত ইউনিক হয় কাৰণ হ'ল মই দেখাই দিছোঁ ইয়াত ঢাকনি আৰু ইয়াৰ খাচিয়ত হ'ল এই ধৰণৰ টিপট কিনিলে আপোনাক এক্সট্ৰা চাকনি দৰকাৰ নাই বা ষ্ট্ৰেইনাৰ দৰকাৰ নাই এইটো হ'ল ইয়াৰ ষ্ট্ৰেইনাৰ যিটো সহজ ভাষাত ক'বলৈ গ'লে চাকনি এই যে ষ্ট্ৰেইনাৰটো দেখিছে এইটো বহুত ঘন ঘনকৈ ইয়াৰ ফুটাবিলাক আছে গতিকে আমি ইয়াত চাহপাত ঢালি আমি লাল চাহো বনাই খাব পাৰোঁ গতিকে চাহপাত এই ফুটাৰ ফালে আপোনাৰ ওলাই নাহে গতিকে মই লাল চাহো বনাই দেখাম গতিকে আমি খুব সহজে আমি যিকোনো ফুলৰ চাহ নাইবা আমি ৰঙা চাহ বনাই খাব পাৰোঁ আৰু খুব ধুনীয়া হয় আৰু এইটো হ'ল চিচা হয় গ্লাছৰ হয় আৰু এইটো হ'ল প্লাষ্টিক হেণ্ডেল প্লাষ্টিকৰ হয় যাতে আমাক হাতত নুপুৰে খুব ভাল লাগিছে মোৰ এই অকণমানি কেটলিটো মৰম লগা খুব হেল্পফুল হয় আৰু এই পটটো মই কিনিছোঁ এমাজনৰ পৰা যদি আপুনি এই কেটলিটো আপুনি কিনিব বিচাৰিছে তেনেহ'লে আপোনাক এই ভিডিঅ'টোৰ তলত মই ডেছক্ৰিপশ্যনত মই লিংক দি দিম লিংকটোত গৈ আপুনি ক্লিক কৰি কিনিব পাৰিব এতিয়া আহক আমি চাহ বনাওঁ মই এইফালে লৈছোঁ ক্রিসেন্টিমাম ফুল আৰু গোলাপ ফুল লৈছোঁ এতিয়া মই প্ৰথমে ক্রিসেন্টিমামৰ চাহ বনাম তাৰ কাৰণে এই ফুলখিনি এইধৰণে ইয়াত ভৰাই দিব ইয়াত চাওক মই ভৰাই দিছোঁ এতিয়া মই এই ষ্ট্ৰেইনাৰটো ইয়াত ভৰাই দিম আৰু গৰম পানী উতলা গৰম পানী ঢালি পাঁচৰ পৰা পাঁচ মিনিট সময় আমি ৰাখি দিম আৰু তাৰপাছত আমি ফুলৰ চাহ আমি খাব পাৰিম আমাৰ এইফালে পানী এয়া উতলি আছে বক বকাই আছে গতিকে মই এতিয়া পানী ঢালিব লৈছোঁ আমাৰ এই কিউট টিপটটোত তাৰপিছত খুব পাতল হালধীয়া ৰং এটা ওলাইছে তিনি চাৰি মিনিট সময় ৰ'বলৈ দিম তাৰপিছত ইয়াৰ চাহটো মই কাপত ঢালি দিম এয়া চাওক আমাৰ খুব ধুনীয়া পাতল হালধীয়া ৰং এটা ওলাইছে এতিয়া আমি আমাৰ কাপত ঢালি দিওঁ আহক আপুনি এইটোক হাৰ্বেল টি বুলি ক'ব পাৰে আপুনি দেখিছেনে খুব লাইট হালধীয়া ৰং এটা আহিছে যিমানেই ফুলৰ ৰং কাঢ়া হ'ব সিমানেই ইয়াৰ কালাৰটো পাব যেনে আমাৰ অপৰাজিতা ফুলৰ ৰংটো খুব কাঢ়া নহয় জানো আৰু গতিকে আমি অপৰাজিতা ফুলৰ ৰংটো আমি খুব ধুনীয়াকৈ চাহটো পাওঁ এতিয়া আহক আমি গোলাপ ফুলৰ টিটো বনাওঁ আহক এতিয়া মই গোলাপ ফুলৰ চাহ বনাব লৈছোঁ তাৰ কাৰণে পাহিখিনি মই এইধৰণে ছিঙি দিছোঁ ইয়াৰ কাৰণে ফুল অলপ সৰহ হ'লে ভাল হয় এতিয়া তাতে গৰম পানী ঢালি দিব ঢাকনখন লগাই তিনিৰ পৰা পাঁচ মিনিট ৰাখিব তাৰপাছত আপুনি খুব ধুনীয়া গোলাপ ফুলৰ যিটো স্মেল সেইটো পাব আৰু হাৰ্বেল টি আপোনাৰ গোলাপ ফুলৰ হাৰ্বেল টি বনিব এতিয়া তিনিৰ পৰা পাঁচ মিনিটৰ পিছত আমাৰ গোলাপ ফুলৰ চাহ ৰেডি হ'ল খুব ধুনীয়া গোন্ধাইছে মানে গোলাপ ফুলৰ যিটো স্মেল এয়া চাওক আমাৰ গোলাপ ফুলৰ টি ৰেডি হ'ল কিন্তু যিটো পাতল গোলাপ ফুল সেইটোৰ পৰা আপুনি বহুত কাঢ়া গোলাপ ফুলৰ ৰং আপুনি আশা কৰিব নোৱাৰে গতিকে আপুনি লাইটেই পাব গতিকে এয়া হ'ল আমাৰ গোলাপ ফুলৰ টি এতিয়া মই বনাব লৈছোঁ ৰঙা চাহ তাৰ কাৰণে মই দিছোঁ চাহপাত এক চামুচ দিছোঁ আৰু এইফালে মই ঢালিব লৈছোঁ বইল কৰে উতলি থকা পানী এতিয়া ঢাকোন লগাই দিব তিনি চাৰি মিনিটৰ কাৰণে এয়া চাওক আমাৰ লাল চাহ খুব ধুনীয়াকৈ আমাৰ ৰং ওলাইছে একদম সহজ আৰু এতিয়া চাওক আমি কাপত ঢালিবই পাৰিম চাওক কিমান সহজ কিমান ইজি নহয়নে আশা কৰিছোঁ আপোনালোকে এই ধুনীয়া পটটো খুব ভাল পাব খুব সহজ হয় আৰু যদি ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টছ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনাক লগ পাম নমস্কাৰ